Amritsar, powered by CHH Jeff, brought to Dhalair Pran. নির্বাচনী প্রচার চলাবলৈ দুদিনীয়া ভ্রমণ সূচীৰে আজি অসমলৈ প্রধানমন্ত্রী নরেন্দ্র মোদী সন্ধিয়া বৰঝাৰ বিমান বন্দৰত অৱতৰণ কৰি গুৱাহাটীৰ মাজেৰে কইনা ধৰালৈ যাব প্রধানমন্ত্রী গুৱাহাটীৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলোৱাৰ লগতে কাইলৈ নলবাৰীত বৰপেটাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ প্ৰধানমন্ত্রীৰ জনসভা প্রধানমন্ত্রী মোদীৰ আগমনক লৈ মহানগৰীত নতুন পথ নিৰ্দেশনা বিয়লি তিনি বজাৰ পৰা নিশা দহ বজালৈ সাল সলনি কৰা হৈছে যান বাহনৰ চলাচল বিমান বন্দৰৰ পৰা খানাপাৰালৈ নিয়ন্ত্ৰিত কৰা হ'ব চিটি বাছৰ চলাচল গুৱাহাটীৰ ৰাজপথত কাইলৈ নিষিদ্ধ বাণিজ্যিক বাহনৰ চলাচল উন্নত ভাৰত নিৰ্মাণৰ লক্ষ্যৰে পঁচিছ বছৰৰ ৰূপৰেখা লৈ স্বাধীনতাৰ শতবৰ্ষ পালনৰ প্ৰস্তুতি বিজেপিৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিশেষ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে পৰিকল্পিত ভৱিষ্যৎ কাৰ্যপন্থা সমালোচকৰ সমালোচনাকো কঠোৰ প্ৰত্যুত্তৰ মোদী আজি অসমত কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ তিতাবৰত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব প্ৰিয়ংকা গান্ধীয়ে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাব প্ৰিয়ংকাই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰথমগৰাকী হাই প্ৰফাইল কেম্পেইনাৰ হিচাপে প্ৰিয়ংকা গান্ধীৰ অসমত নিৰ্বাচনী প্ৰচাৰ বিহুৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি তেজপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ বিহালীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী জনসভা মাজুলী আৰু শিৱসাগৰতো তপন গগৈৰ হৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী জনসভা আজি মীৰা বৰঠাকুৰৰ মনোনয়ন গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে নিৰ্বাচনী বিষয়াক দাখিল কৰিব মনোনয়ন শীৰ্ষ নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিবলৈ সাজু কংগ্ৰেছ প্ৰাৰ্থীগৰাকী আই পি এলত অনন্য অভিলেখ হায়দৰাবাদ ছানৰাইজাৰ্ছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰু খেলত টি টুৱেণ্টিৰ সৰ্বাধিক ৰাণ সংগ্ৰহৰ অভিলেখ ছানৰাইজাৰ্ছৰ 287 ৰাণৰ প্ৰত্যুত্তৰত ৰয়েল চেলেঞ্জাৰৰ সংগ্ৰহ 262 ৰাণ আই পি এলত দুই শীৰ্ষ দলৰ মুখামুখি দ্বিতীয় স্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে জয়ৰ লক্ষ্যৰে খেলপথাৰত নামিব ৰাজস্থান ৰয়েলছ সপ্তমখন খেলতো উজ্বলি উঠাৰ আশা অসম সন্তান ৰিয়ান পৰাগ আজি বহাগৰ তৃতীয়টো দিন বিহু চতুৰ্থটো দিনতো ৰাজ্যৰ চৌদিশে উখল মাখল পৰিৱেশ প্ৰান্তে প্ৰান্তে গৃহস্থ চোতালত হুঁচৰিৰ লগতে মঞ্চ বিহুৰ পয়োভৰ ছলমান খানৰ গেলেক্সিলৈ গুলী চলোৱা দুই অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ জালত ভিকি পাল আৰু সাগৰ গুপ্তা গুজৰাটৰ ভুজাৰ পৰা মুম্বাই ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিলে দুই অভিযুক্ত অমৃতসৰ পাৱাৰ্ড বাই চিএইচএইচ জেফ প্ৰতিটো ঢালাইৰ প্ৰাণ